नमस्कार, मैं ऋतुस्मिता। मोदी सरकार क्रय करा 36 राफेलर नतुन कहानी फादिल विदेशी संबाद माध्यम। राफेल चुक्ति सन्दर्भ एतिया वितर्क सुमाइछे सीबीआई और ईडी। ভাৰতৰ সৈতে 36 ৰাফেলৰ চুক্তি সম্পন্ন কৰাৰ বাবে ফ্ৰান্সৰ বিমান নিৰ্মাণকাৰী প্ৰতিষ্ঠান ডেছাল্ট এভিয়েশ্যনে 65 কোটি টকা প্ৰদান কৰিছিল এজন ভাৰতীয় দালালক। ইয়াৰ বাবে ব্যৱহাৰ কৰা হৈছিল ভুৱা বিল। এই ভুৱা বিলসমূহৰ তথ্য 2018 চনতে লাভ কৰিছিল চিবিআই আৰু ইডিয়ে। এই অভিযোগ আনিছে ফ্ৰান্সৰ সংবাদ আলোচনী মিডিয়া পাৰ্টি। কিন্তু কি আছিল এই ৰাফেল কেলেংকাৰী? কি নতুন অভিযোগ আনিছে মিডিয়া পার্টি? কিদরে চলিছে তদন্ত? সবিশেষ লৈ আজি দ্য ক্রস কারেন্ট এক্সপ্লেইন। প্রথমে জানো হক কিদরে সম্পন্ন হৈছিল রাফেলৰ চুক্তি। 2012 চনত ফ্ৰান্সৰ ডেছাল্ট নামৰ বিমান প্ৰস্তুতকাৰী প্ৰতিষ্ঠানটোৰ লগত 126 জেটৰ চুক্তি স্বাক্ষৰিত কৰিছিল ভাৰতে। এই চুক্তিৰ মধ্যস্থতা কৰিছিল ভাৰতৰ বিমান প্ৰস্তুতকাৰী প্ৰতিষ্ঠান হিন্দুস্তান এৰোনটিক্স লিমিটেডে। 2015 চনত সেই চুক্তি ভংগ হয়। কিন্তু সেই বছৰতে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে ফ্ৰান্স ভ্ৰমণ কৰি পুনৰ আলোচনাৰ পাতনি মেলে ৰাফেল চুক্তিৰ। এইবাৰ হিন্দুস্তান এৰোনটিক্স লিমিটেডৰ সলনি বিষয়টোৰ মধ্যস্থতাকাৰীৰ স্থানত অৱতীৰ্ণ হয় অনিল আম্বানীৰ ৰিলায়েন্স গ্ৰুপ। সেই অনুসৰি 2016 চনত ভাৰত ফ্ৰান্সৰ মাজত স্বাক্ষৰিত হৈছিল ৰাফেল চুক্তি। উল্লেখযোগ্য যে সেই সময়ৰ ফ্ৰান্সৰ ৰাষ্ট্ৰপতি ফ্ৰাংকুইছ হলাণ্ডৰ সহযোগী জুলি গেইটে নিৰ্মাণ কৰা এখন চলচ্চিত্ৰত 2016 চনৰ জানুৱাৰী মাহত অৰ্থ বিনিয়োগ কৰিছিল অনিল আম্বানীয়ে। আৰম্ভণিতে বিতৰ্কত সোমাই পৰা ৰাফেল চুক্তি স্বাক্ষৰিত হৈছিল 36 বিমানৰ বাবে। ইয়াৰ বিনিময়ত বিমান প্ৰস্তুতকাৰী প্ৰতিষ্ঠান ডেছাল্টক ভাৰতে প্ৰদান কৰিব 68,930 কোটি টকা। বহু বিতর্কিত রাফেল চুক্তিক লৈ ধারাবাহিকভাবে দুর্নীতির অভিযোগ তুলি আহিছিল ফ্রান্সৰ সংবাদপত্র মিডিয়া পার্টে। সেই মিডিয়া পার্ট নামৰ ফ্রান্সৰ সংবাদ প্ৰতিষ্ঠানটোৱে এবাৰ উত্থাপন কৰিছে আন এক অভিযোগ। সোমবাৰে এই সন্দৰ্ভত এক বিস্ফোৰক প্ৰতিবেদন প্ৰকাশ কৰিছে মিডিয়া পার্টে। মিডিয়া পার্টৰ প্ৰতিবেদন অনুসৰি 2007 চনৰ পৰা 2012 চনৰ ভিতৰত ফ্ৰান্সৰ বিমান নিৰ্মাণকাৰী প্ৰতিষ্ঠান ডেছাল্ট এভিয়েশ্যনে উৎকোচ হিচাপে ভাৰতীয় মধ্যস্থতাকাৰী সুসেন গুপ্তাক প্ৰদান কৰিছিল 7.5 মিলিয়ন অৰ্থাৎ 65 কোটি টকা। এই বিশাল পৰিমাণৰ ধন প্ৰদান কৰিছিল কিছুমান ভুৱা বিলৰ জৰিয়তে। সুসেন গুপ্তাৰ মৰিচাছৰ প্ৰতিষ্ঠান ইণ্টাৰষ্টেলাৰ টেকন'লজিক প্ৰদান কৰা হৈছিল এই ধন। আটাইতকৈ ডাঙৰ অভিযোগ এইটোৱে যে ডেছাল্ট এভিয়েশ্যনে ভাৰতীয় মধ্যস্থতাকাৰী সুসেন গুপ্তাক 65 কোটি টকাৰ উৎকোচ দিয়াৰ তথ্য ইতিমধ্যে লাভ কৰিছে চিবিআই। 2018 চনৰ 11 অক্টোবৰত মৰিচাছৰ এটৰ্নি জেনেৰেলৰ কাৰ্যালয়ৰ পৰা এইসমূহ ভুৱা বিল লাভ কৰিছিল চিবিআই। উল্লেখনীয় যে 2018 চনৰ অক্টোবৰ মাহৰ আৰম্ভণিতে উচ্চতম ন্যায়ালয়ৰ অধিবক্তা প্ৰশান্ত ভূষণ আৰু বিজেপি নেতা যশৱন্ত সিনহা আৰু অৰুণ চৌৰীয়ে ৰাফেল চুক্তি সন্দৰ্ভত দাখিল কৰিছিল এটা গোচৰ। এই গোচৰৰ ভিত্তিত তদন্তৰ বাবে আনুষ্ঠানিক অভিযোগ লাভ কৰাৰ পিছতে চিবিআইয়ে লাভ কৰিছিল ডেছাল্ট এভিয়েশ্যন সুসেন গুপ্তাক 65 কোটি টকা প্ৰদান কৰাৰ তথ্য। কিন্তু তাৰ পিছতো চিবিআইয়ে এই তথ্যৰ ভিত্তিত কিয় আগবঢ়াই নিনিলে তদন্ত, সেই অভিযোগেই এতিয়া উত্থাপন কৰিছে মিডিয়া পাৰ্টে। মিডিয়া পাৰ্টে শেহতীয়া সময়খিনিত ৰাফেল চুক্তি সন্দৰ্ভত ফাদিল কৰি আহিছে বহু বিস্ফোৰক তথ্য। মিডিয়া পাৰ্টৰ অভিযোগৰ ভিত্তিতে বিগত জুন মাহত ৰাফেল কেলেংকাৰী সন্দৰ্ভত তদন্ত ঘোষণা কৰিছে ফ্ৰান্সে। মিডিয়া পাৰ্টৰ শেহতীয়া অভিযোগৰ পিছত এতিয়া চিবিআইয়ে কি উত্তৰ দিয়ে সেয়া হ'ব লক্ষণীয়। চাই থাকিব দ্য ক্ৰছ কাৰেণ্ট এক্সপ্লেইন।